Hey guys, welcome back to new video. Aro aji ami goy asu mane akoma ane phuribo hemangor re moi baro hemangor solai ase scooty kon button bana rohiso koma ta thai to mane hemangor me phuribo goy asu aji mane bahut din hol phuribo sura jona koto khorote asulo so bhabila apnar kotha vlog video a vlog tu bhe ko na thake aji so eta mane mandir sai mandir tu loke jam goy tate mane manuh ko hitar sotal boli ekhon so aha hoyse apnar ke hita sotal khon apnar lok dekham aro apnar ko nishoy phal pabo to eta aro yate beshi deri na koru to bolo So guys, I'm at the location of the Hegolo, our head of Fujotomanakdom, Takzauza, Pushim Palavara, so Fujotopra, Porpurisha, Sokutol, Kamakamalaki, the Tabu Managi, is a hint to Nalagis up Nolava, sign of Lagile, 360 view, the Bialaks of Nolakobo. And it's a lot of Kiduna, our Sobotka Besimon of Halais, a few to Hippalabara South. I can never Rokilu, Aru, Apnolo, the Pagobara, the Hita, Hita, Mojita Sotablu, the Ram, Heramor, the Tumakonia, said Hita, the Ram Lochmototan, Hekini, Kotakleman, Ego Takini. So, আপোনালোক আগতে কথা কৰি মই কব ফুল হ'ব পাৰে মই ইমান নাজানো যিমানখিনি মই শুনিছো বা যিমানখিনি মই জানিছো যেতিয়া আমাৰ ওচৰৰে মানে এবিলাক ঠাই আমাৰ ঘৰৰ পৰা প্ৰায় 500 কিলোমিটাৰ আছে গতিকে আপোনালোক মই যিখিনি শুনিছো মই আপোনালোক সেইখিনি শুনাম বা সেইখিনি আপোনালোক দেখাম সো কিবা ফুল হ'ব পাৰে তাৰ বাবে মই আগতে কৈ ক্ষমা কৰিছো তো এতিয়া আৰু ইয়াতে বেছি দেৰি নকৰো আপোনালোক তো বলক আপোনালোক মই জেনেকে কৈছিল ঠিক তেনেকে আমি আহি পালো এইতে হইছে হেতু মন্দির আর ওইতে তো এটা আমি ভিতরলৈ যোৱাৰ কথা আর বম নাগার হন পাওয়ার আছে হে পাৰখন দৰকে আমি ওপৰলৈ যাব লাগিব যদি আমি হিতা সতাল পাব লাগে তো তালৈকে যাম আপোনাক দেখাম আর এইতে হইছে ইয়াৰ মেইন গেট আর এবিলা হইছে ইয়াৰ দোকান পোহৰ তো বলক Rise, do you hate our prize? You hate to me to Potom gate, our eight to say a main gate, our eight to the Pumayahi, upon the Yatta Nere Guru Babo, Dangorte, Harguru Sagado, Boga Harguru, Ponoke, it to Ariara Fonta at a Pukuri Baba Nanaka, the Hadisurabo, it to Pukuri Yate Kaso, Huru Huru, eh, he to Apnoka to Camera Naibo, Etiata, Arianaka Yaseriate, Masua Serga, Rongarong, all of Masu de Hisu. আৰু এনেকে এইফালৰে হুমাব লাগে এইটো হৈছে ইয়াৰে মেইন এটা দুটা তিনিটা এইটোৰে হুমাই গলে মানে এখন গেট দুখন গেট আৰু এখন তিনিখন বুলি কব পাৰি তাৰ পিছত আই এইফালে আছে মেইন মন্দিৰটো তো এটা মেইন মন্দিৰটো লৈ না যাও আপোনাক দেখাম আমি মানে আপোনাক আমি দেখাম ইটা সতলখন দেখাবলৈ আইছো তো গতিকে আমি তালৈকে যাও মেইন মন্দিৰটো লৈ না যাও এটা আপোনালোকৰ এটা ধুনীয়া কৰি সিনেমেটিক শট চাই লওক ইয়াৰে আৰু জানাই কৈছিল আপোনালোক যে মানে পাহাৰৰ ওপৰত উঠিব লাগিব আৰু সেই পাহাৰখনলৈকে যাব লাগে যদি এই ব্লক মন্দিৰ ব্লক ঘৰ ব্লক আছে ইয়াৰে এই মানে কাখৰে যাব লাগিব এইটো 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 তো এতিয়া আমি এইটোৰে যাম তো বহুত উখ হয় দিয়ক আপোনালোক মানে বেছি হেৰি এইটোৰে দেখাই থাকিব নোৱাৰিম মানে বহুত উখ হয় হয়তো আমাৰ মানে পাম ফাটি যাব পাৰে আজি একো ঠিক নাই আৰু এই মন্দিৰটো এটা কথা কৈ দিও এই মন্দিৰত মানে বিয়া আছে এফালে ফাদমুখত দেখি মই বহুত কিবা কিবা হয় আৰু অনুষ্ঠান হয় তো আপোনালোক রাত্রি মেইন আহিবৰতে তা বহুত কিবা কিবা হয় আৰু এবিলা আৰু এবিলা হিমান ডিটেইলছত কৰি থাকো আপোনালোক তো ইয়াতে হয় আৰু অকমান উঠতে ভাগৰ দে ভাগৰ লাগিছে আৰু এখনে পাহাৰ আমি উঠি যাব লাগিব তো ইয়াতে আৰু কেমেৰা অফ কৰো আপোনালোক লগ পাইছো আধা ৰাস্তাত
বমুখ বমুখ লৈ এবাৰ ইয়াৰ পৰা দেখাই দিওঁ আৰু মোটামুটি ৰাস্তাবিলাক দেখাই যায় আছে যোনফালেৰে আহিছিলোঁ আমি আধাও পোৱা নাই বুলি ক'ব পাৰি আৰু ওপৰত আমি আধাই যাব লাগিব যিহেতুকে সীতা চোতাল দেখাম বুলি কৈছোঁ আপোনালোকক দেখাবই লাগিব আৰু আমিও যাব লাগিব আৰু এইখিনিতে এটা কথা কৈ দিওঁ আপোনালোকক কষ্ট মোৰ ফল আপোনালোকে দিব লাগিব হা কিয়া হ'ব আৰু বেছি নাই তো গাইছ আমি আহি পাই গ'লোঁ মোটামুটি ওপৰ পামে আৰু এবাৰ ভিউটো চাই লওঁ আপোনালোকে কিমান ওপৰত আহিছোঁ সেইফালে সেইটো ভালে ওপৰৰ পৰা দেখাম ভাল কৰি ইয়াৰ পৰা দেখা পোৱা নাই আৰু সূৰ্যটোৰ পৰা এইখিনি মানে ধুনীয়াকৈ কেপচাৰটো ধুনীয়াকৈ আহিছে মানে ধুনীয়া ফুটেজটো ভাল আহিছে আৰু ৰাইজ আহি থাকোঁতে এইখিনি আমি সদায় পাওঁ আপোনালোকক দেখাই দিওঁ ইয়াতে নিজৰ পৰা পানী বৈ থাকে এই ৰাস্তাটোতে এইখিনি আপোনালোকক দেখাই দিলোঁ আৰু বেছি নাই অকণমান আছে জামাংগ আৰু গাইছ ফাইনেলি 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 এইটো অ মা মাথা নষ্ট হৈ গৈছে ফাইনেলি আৰু অকণমান এইখনে হ'ল সীতাৰ চোতাল য'ত মানুহে কয় আৰু আমিও কৈছোঁ সিমান ভালকৈ নাজানো কিমান দূৰ সত্য আৰু ইয়াতে চাওক কি ধুনীয়াকৈ এইবিলাক শিৱলিংগ আছে ত্ৰিশূল আছে আৰু ইয়াতে নিজৰাৰে পানী পৰি আছে আপোনালোকে নিশ্চয় মাত শুনিব পাৰিছে শুনিছে নাই মাত কমেণ্ট কৰি জনাব আৰু মই একদম ভাগৰতে কথাবিলাক কি কৈ আছোঁ মই নিগম নহয় দিয়ক একদম ভাগৰ দৰি দৰি কথাবিলাক কৈ আছোঁ আৰু এবাৰ তো গাইছ আপোনালোকক যেনেকৈ কৈছিলোঁ যে তলত কৈছিলোঁ মানে আপোনালোকে ব্ৰহ্মপুত্ৰ নদীটো দেখা নাই আপোনালোকে দেখাই দিওঁ এইটো ব্ৰহ্মপুত্ৰৰ এইখিনি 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 এৰিয়াটো আৰু এনেকৈ চাওক পানী কিমান হৈছে আৰু এতিয়া সূৰ্যটো মানে থাক যাওঁ যাওঁ মানে সূৰ্য ইজ ছান ইজ ডুবু ডুবু মানে ডুবুজিব পাৰিছে আপোনালোকে আৰু এতিয়া ভিউটো চাই লওক আপোনালোকে কিমান ওপৰত আছোঁ আমি আৰু আপোনালোকক দেখালোঁ মই মানে সীতা চোতালখন এইখন বুলিয়ে কয় মানুহবিলাকে চ' আমিও এতিয়া বিশ্বাস কৰোঁ এতিয়া কিমান দূৰ সত্য নাজানো আৰু কিবা ভুল হ'ব পাৰে আপোনালোকক মই আগতেও কৈছোঁ এতিয়াও কওঁ কাৰণ আমি হ'লোঁ অলপমান মানে নতুন প্ৰজন্ম বা নিউ জেনেৰেশ্যনৰ ল'ৰা ত' যিমান পাৰোঁ সিমান আপোনালোকক মানে দেখালোঁ বস্তুখিনি আৰু ইয়াতে আপোনালোকে এটা কথা কৈ দিওঁ এইটোৰ ওপৰত যে মানে চিৰি ছিষ্টেমত আছে আপোনালোকে যদি কোনোবাই যায় ইয়াৰ ওপৰত গৈ কিনে মানে গা ধুই আহিব পাৰে ওপৰত ত' ইয়াৰ পৰা নিজৰাখিনি পৰি থাকে পানীখিনি আৰু আপোনালোকে যে মই তলত দেখাইছিলোঁ আৰু সেই তলত দেখুৱাখিনিয়ে মানে এই পানী যে পৰি আছে বুলি কৈছিলোঁ অলপ আগতে আপোনালোকক আৰু সেই পানীখিনিয়ে মানে ইয়াৰ পৰা গৈ গৈ তাতে পৰি আছে ত' আমি এতিয়া তললৈকে যাওঁ আশা কৰিছোঁ আপোনালোকে নিশ্চয় ভিডিঅ' চাই ভাল পাইছে আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়া লাইক কৰক ত' আৰু তলত লগ পাইছোঁ আপোনালোক লগ পাইছোঁ আমি আহিলোঁ তাৰপৰা আৰু তাৰপৰা আহি কিনে এতিয়া আমি পানী খাম মানে ঠাণ্ডা ঠাণ্ডা পৰা পানী লৈছোঁ ইমান গৰম লাগিছে কি কম মানে আশা কৰিছোঁ আপোনালোকে নিশ্চয় ভিডিঅ'টো চাই ভাল পাইছে মানে যদি কি দিব পাৰিছোঁ নাজানো সীতাৰ চোতাল এখন আছিল আমাৰ ইয়াৰ ওচৰতে আপোনালোকক দেখুৱা হোৱা নাছিল মানে মই এদিন মানে আমি এদিন আহিছিলোঁ ইয়াতে প্ৰায় তেতিয়া মোৰ হয়তোটো ছয় সাত নম্বৰ ভিডিঅ' হ'ব মানে বিয়াখন খাব আহিছিলোঁ ইয়াতে তেতিয়া এই ভ্লগটো বনাইছিলোঁ আৰু সঁচা হৈছোঁ বহুত ভাগৰ লাগিছে বহুত গৰম লাগিছে কষ্টৰ ফল যাতে আপোনালোকে মোৰ কষ্ট আপোনালোকৰ ফল এই ভিডিঅ'টোত তিনিবাৰমান ক'লোঁ চাগে ত' মৰিছোঁ ত' আজি ভিডিঅ'টো এইখিনিতে শেষ কৰিলোঁ যদি ভিডিঅ' চাই ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেলেগ অলপ ক্লিক কৰিব ত' সপোন দেখি থাকক সপোনবোৰ পূৰণ কৰি থাকক আৰু মোক পাহৰি নাযাব আৰু এতিয়া হয়তো আপোনালোকে কলা কলা দেখি থাকক অকণমান আপোনালোকে বেয়া নাপাব ত' ছাবস্ক্ৰাইব কৰিব নতুনসকলে ত' বাই বাই।